নেপালত পুনৰ বিমান দুৰ্ঘটনা টেক অফৰ সময়ত ভূপতিত সূৰ্য এয়াৰলাইন্সৰ বিমান মুহূৰ্ততে জুয়ে চানি ধৰা বিমানৰ 18গৰাকী যাত্ৰীৰ মৃত্যু প্ৰাণ ৰক্ষা পৰা পাইলটৰো অৱস্থা সংকটজনক বুধবাৰে পুৱা 11 বজাত কাঠমাণ্ডুৰ ত্ৰিভুৱন বিমানবন্দৰৰ পৰা পোখৰালৈ যোৱাৰ বাটত ভূপতিত হ'ল সূৰ্য এয়াৰলাইন্সৰ বিমান টেক অফৰ ক্ষন্তেক পাছতে বিমানখন সৰি পৰাত হাহাকাৰ লাগিল কাঠমাণ্ডু চহৰত মুহূৰ্ততে জুয়ে চানি ধৰিলে বিমানখন ধোঁৱাই আৱৰি ধৰিলে কাঠমাণ্ডুৰ আকাশ চকুৰ সন্মুখতে বিমানখন চূৰ্ণ বিচূৰ্ণ হোৱাৰ দৃশ্য অসহায় হৈ চাই থকা বিমানবন্দৰৰ কৰ্মচাৰীয়ে ক্ষন্তেক পাছতে জঁপিয়াই পৰিল উদ্ধাৰ অভিযানত জুই আৰু ঘন ধোঁৱাৰ মাজত আবদ্ধ হৈ পৰা 19গৰাকী লোকক উদ্ধাৰ কৰি কাঠমাণ্ডু চিকিৎসা মহাবিদ্যালয়লৈ লৈ গ'ল বিমানবন্দৰৰ কৰ্মচাৰীয়ে কিন্তু চিকিৎসালয় পোৱাৰ পূৰ্বেই মৃত্যুৰ ওচৰত হাৰ মানিলে এগৰাকী ক্ৰুসহ 17গৰাকী যাত্ৰীয়ে সংকটজনক অৱস্থাত কেৱল জীৱিত হৈ থাকিল মনীষ চাক্য নামৰ পাইলটগৰাকী হিমালয়ে আগুৰি থকা নেপালত সঘনাই সংঘটিত হয় বিমান দুৰ্ঘটনা বিগত 14 বছৰত 12টা বিমান দুৰ্ঘটনাই জোকাৰি গৈছে দেশখনক চলিত বছৰৰ জানুৱাৰী মাহত পোখৰা বিমানবন্দৰত অৱতৰণৰ সময়ত দুৰ্ঘটনাত ঘটিত হৈছিল য়েটি এয়াৰলাইন্সৰ বিমান জুয়ে চানি ধৰা বিমানত মৃত্যু হৈছিল 72জনৰ প্ৰতিগৰাকী যাত্ৰীৰ 2022 চনৰ 29 মে পোখৰা বিমানবন্দৰত অৱতৰণৰ সময়ত ভূপতিত হৈছিল তাৰা এয়াৰলাইন্সৰ এখন বিমান এই দুৰ্ঘটনাত মৃত্যু হৈছিল 4গৰাকী ভাৰতীয়সহ 22জন লোকৰ একাধিক দুৰ্ঘটনাৰ বাবে কুখ্যাতি আৰ্জিছে কাঠমাণ্ডুৰ ত্ৰিভুৱন বিমানবন্দৰেও 2019 চনত ত্ৰিভুৱন বিমানবন্দৰত বাংলাদেশী এয়াৰলাইন্সৰ বিমানৰ দুৰ্ঘটনাত মৃত্যু হৈছিল 51জন লোকৰ ভয়ংকৰ দুৰ্ঘটনা সত্ত্বেও সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিছিল 20জন যাত্ৰীৰ 2015 চনত অৱতৰণৰ সময়ত পিছল হোৱাৰ পিছতো দৈৱক্ৰমে প্ৰাণ ৰক্ষা পৰিছিল তুৰস্ক এয়াৰলাইন্সৰ 238গৰাকী যাত্ৰীৰ চাৰিওফালে পৰ্বতে আগুৰি থকা ত্ৰিভুৱন আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ ৰানৱে যুগ যুগ ধৰি প্ৰত্যাহ্বান জনাইছে বহু পাইলটক যাৰ বাবে অৱতৰণৰ সময়ত কঠিন পৰিস্থিতিৰ মুখামুখি হয় বিশালাকায় বিমানৰ পাইলটে কিন্তু বুধবাৰৰ দিনা টেক অফৰ সময়তে ৰানৱেত পিছল খাই ভূপতিত হ'ল সূৰ্য এয়াৰলাইন্সৰ ক্ষুদ্ৰাকৃতিৰ এই বিমানখন 2গৰাকী ক্ৰুসহ 17গৰাকী যাত্ৰী থকা বিমানখনৰ জীৱিত একমাত্ৰ পাইলটজনৰ প্ৰাণ ৰক্ষা কৰাৰ বাবে সকলো প্ৰকাৰে চেষ্টা কৰিছে কাঠমাণ্ডু চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট